একো অসুবিধা হোৱা নাই, সুখত আছিল, হাঁহি আছিল, ফূৰ্তি কৰি আছিল। নিয়তিৰ কি নিষ্ঠুৰ পৰিহাস! বিয়াৰ পাঁচ দিন পূৰ্বে দৰাৰ ৰহস্যজনক মৃত্যু, মঙলদৈত সংঘটিত হল এই মৰ্মান্তিক ঘটনা। বিয়াৰ নিমন্ত্ৰণ দিবলৈ গৈ আৰু ঘূৰি নাহিল ধনমণি। খবৰ আহিল ধুমধামেৰে নিজৰ বিয়াৰ আয়োজন কৰি থকা ধনমণিৰ ৰক্তাক্ত নিথৰ দেহ পৰি আছে গুৱাহাটীৰ কামাখ্যাৰ ৰেল লাইনত। ঘৰৰ কাম কৰি আছিলোঁ, মানে ৰাতিপুৱা আহি ওলাই গৈছে ঘৰৰ পৰা, চাৰিটা পাৰ হৈছে যেতিয়া মই ফোন মাৰিছোঁ তাক। তিনিবাৰমান ফোন মাৰিছোঁ, ৰিচিভ কৰা নাই। দহ মিনিট পিছত আকৌ ফোন কৰিছোঁ, তেতিয়া বেলেগ এটা উঠাইছে ফোনটো। উঠাৰ পিছত কয় কি যে ই এক্সিডেণ্ট হ'ল, ডাইৰেক্ট টুকুৰা হৈ গৈছে। বুকুত অযুত সপোন লৈ নিজ প্ৰণয় প্ৰাৰ্থীক জীৱন সংগী কৰাৰ আয়োজন চলাইছিল মঙলদৈ নিকটৱৰ্তী গিৰিমাৰীৰ ধনমণি ভট্টই। সোমবাৰে আছিল ধনমণি ভট্টৰ বিবাহৰ দিন। বুধবাৰে আত্মীয় স্বজনক বিয়াৰ নিমন্ত্ৰণ দিবলৈ গুৱাহাটীলৈ আহিছিল ধনমণি। ঘৰত চলি আছিল বিয়াৰ পূৰ্ণ প্ৰস্তুতি, কিন্তু সকলোকে হতবাক কৰি বিয়লিলৈ আহিল সেই কল্পনাতীত খবৰ। কামাখ্যা ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হ'ল ধনমণিৰ মৃতদেহ। ৰেল ট্ৰেকৰ ভিতৰত পৰি আছিল ধনমণিৰ মৃতদেহ, ৰেল লাইনৰ বাহিৰত পৰি আছিল ধনমণিৰ চিহ্নমুণ্ড। লগে লগে যেন মূৰত সৰগ ভাগি পৰিল দুখনকৈ ঘৰত। কান্দোনৰ ৰোল উঠিল ধনমণিৰ ঘৰখনৰ লগতে ভাবি পত্নীৰ ঘৰখনতো। একাংশই দাবী কৰিলে ধনমণিয়ে আত্মহত্যা কৰিছে, কিন্তু সেই কথা মানি ল'ব পৰা নাই পৰিয়ালে। ধনমণিক হত্যা কৰি দুৰ্বৃত্তই ৰেল ট্ৰেকত পেলাই আত্মহত্যাৰ ৰূপ দিয়াৰ সন্দেহ পৰিয়ালৰ। সকলোকে হতভম্ব কৰি তোলা ধনমণিৰ মৃত্যুৰ ঘটনাত পোহৰলৈ আহিছে ন ন তথ্য। এটা ঔষধ কোম্পানীৰ উত্তৰ পূৰ্বাঞ্চলৰ এগৰাকী শীৰ্ষ পৰ্যায়ৰ বিষয়া আছিল ধনমণি ভট্টাচাৰ্য। বুধবাৰে বঙাইগাঁৱলৈ গৈছিল ধনমণি ভট্ট। ধনমণিৰ পকেটত উদ্ধাৰ বঙাইগাঁৱৰ টিকট। ভাবি পত্নীকো ফোনত জনাইছিল বঙাইগাঁৱলৈ যোৱাৰ কথা। বিয়লি আঢ়ৈ বজাত ককায়েকৰ সৈতে ফোনত কথা পাতিছিল ধনমণিয়ে। কইনাৰ জোৰোণৰ সাজ কিনাক লৈ হৈছিল কথা বতৰা। নিশা চাৰি বজালৈ আহিল সেই অভাৱনীয় খবৰটো। বিয়াৰ মেইন যোৰা কাপোৰ কইনাৰ মই কিনিছোঁ, মোক কিনি বলিছে। সিয়ে ফোন কৰি ক'লে বোলে দাদা হেৰি, মই 5,000 টকাটোৰ একাউণ্টত সোমাই দিছোঁ, বাকীখিনি তই দি পেলাই মেইন ছেট যোৰা লৈ আৰু চিলাব দে। আকৌ লগে লগে কইনাক ফোন কৰিছে। ইফালে বিয়াৰ পাঁচ দিন পূৰ্বে ভাবি যোৱাৰ এনে অপমৃত্যুত যেন এক প্ৰকাৰ দিশহাৰা হৈ পৰিছে শহুৰে। আমাৰ দুখন দুখন ঘৰৰ লগত খুবেই মিল আছিল, এইবিলাক বাহিৰৰ কথা মই মানি ল'ব নোৱাৰোঁ। তেওঁৰ লগত আমাৰ খুবেই ভাল, দুখন ঘৰৰ লগত আমাৰ খুবেই ভাল, চব জগা গৈছিল। কেতিয়াৰ পৰা চিনাকি আছিল দুজনৰে? 11-12 বছৰমান পঢ়ি থকা পঢ়ি থকাৰে, তাই যেতিয়া অকলতি কৰে তেতিয়াৰে। যুগ্ম জীৱনৰ সপোন নিয়তিৰ পৰিহাসত থানবান হোৱাত ধনমণিৰ ভাবি পত্নীৰ দাবী ধনমণিয়ে কেতিয়াও আত্মহত্যা কৰিব নোৱাৰে। একো অসুবিধা হোৱা নাই, সুখত আছিল, হাঁহি আছিল, ফূৰ্তি কৰি আছিল। অৱশ্যে বিয়াৰ বাবে ঋণৰ আবেদন কৰিছিল যদিও ঋণ পোৱা নাছিল ধনমণিয়ে, সেইবাবেও আত্মহত্যা কৰিলে নেকি ধনমণিয়ে? সেই প্ৰশ্ন উত্থাপন হোৱাৰ সময়তে কইনা কলিতা সম্প্ৰদায়ৰ হোৱাৰ বাবেই ভিন্ন পক্ষৰ পৰা পোৱা মানসিক চাপৰ বাবে ধনমণিয়ে আত্মহত্যা কৰা বুলিও একাংশই চলাইছিল অপপ্ৰচাৰ। কিন্তু সেই অভিযোগ নস্যাত কৰি ধনমণিৰ জ্যেষ্ঠ ভাতৃয়ে স্পষ্ট কৰিলে, আমি তিনিবাৰকৈ কইনাৰ ঘৰলৈ গৈ দুয়োটা পৰিয়ালৰ সন্মতিত বিবাহ ঠিক কৰিছিলোঁ। আমি
আমি আসলতে এটা আচরিত হয়েছোঁ, এইটা সুইসাইড করব লগা লড়া নয়, আর সি মরিব লগা তার কারণ আমি এতিয়ালৈ একো বিচাৰি পোৱা নাই। উল্লেখযোগ্য যে চারিদিন পূর্বে বন্ধুবর্গর সঙ্গে পার্টি করেছিল ধনমণিয়ে, সেই সময়তো বিয়াক লৈ উৎসাহী আছিল ধনমণি। বিয়ার বাবে ধনমণিয়ে নতুনকৈ নির্মাণ করেছিল ঘর, গতিকে ধনমণিয়ে আত্মহত্যা করার কথা মানি লব পৰা নাই বন্ধুবর্গও। এতিয়া আরক্ষীর উচিত তদন্তে পোহরলৈ আহিব বিয়ার আয়োজনের মাজতে রহস্যজনকভাবে মৃত্যুক আকোয়ালি লওয়া ধনমণির মৃত্যু রহস্য। মঙলদৈর পৰা নবজ্যোতি মহন্তৰ রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।